বন্ধুসকললৈ নাহৰ ব্লগৰ ফালৰ পৰা শুভেচ্ছা জনাই মই মৰাণটো ভিডিঅ' আৰম্ভ কৰিব ওলাইছোঁ। ভিডিঅ'টোৰ প্ৰথমতে যিখন ফটো দেখিছে হয়তো গম পাইছে চাগে, মই আজি মোৰ মুগা ছেটৰ কালেকশ্যনৰ ওপৰত এই ভিডিঅ'টো বনাইছোঁ। মুগা ছেটৰ কালেকশ্যনবিলাক কেনেকুৱা বাৰু আপোনালোকে চাওকচোন। ইয়াত চাওক, এযোৰ মই নতুন মুগাৰ টচ মুগাৰ কাপোৰ আনিছিলোঁ। সেই টচ মুগাৰ কাপোৰযোৰ মই চিলোৱাই নাই। টচ মুগাৰ কাপোৰযোৰ আনি পেলাই মই গোটেই ভিডিঅ'টো আৰম্ভ কৰিছিলোঁ। গোটেই মুগাৰ টচ মুগাৰ কাপোৰ আৰু মুগাৰ কাপোৰৰ ওপৰত এখন মেখেলা হয়। মেখেলাখনৰ ব্লাউজটো এইটো অকণমান পতি এটা আছে, ব্লাউজত চিম্পুল হয় ব্লাউজটো, আৰু এখন মেখেলা, মেখেলাখনৰ এইখিনিলৈকে ফুল আছে ওপৰলৈ, আঁঠুমানলৈকে পৰিব চাগে ফুলখিনি, ধুনীয়া লাগিছে। তলত ধুনীয়া এটা লতাৰ নিচিনা ফুল আছিল, আৰু মাজৰ বুটাটো যে গছৰ ডিজাইন, গছৰ ডিজাইনৰ বুটা আছিল, আৰু এই বুটাটো গোটেই চাদৰখনতে আছিল। এখন চাদৰ হয়, চাদৰখনৰ গোটেই চাদৰখনৰ অকণমান জেগাও বাকী নাছিলে, আৰু এইটো পতি হয়। পতিটো এটা ধুনীয়া মিহি সৰু পতি, সেই পতিটো একদম কাষত লগাই দিলে বহুত ধুনীয়া লাগিব কাপোৰযোৰ, আৰু ৰঙা দহিবতি দিলে ধুনীয়া লাগিব। এযোৰ এযোৰ মানে বহুত ভাল লগা এযোৰ টচ মুগাৰ কাপোৰ। মই এযোৰ বেছি দামত লোৱা নাছিলোঁ, কমতেই লৈছিলোঁ, ইমানো কম নহয় আৰু ইমানো দাম নহয়, মাজতে লৈছিলোঁ। আৰু এই কাপোৰযোৰ লওঁতে কেইবাযোৰো কাপোৰ কিনিছিলোঁ যে, সেইকাৰণে অকণমান কমতে পাইছিলোঁ। তাৰপিছত মই আৰু এযোৰ কিনি থৈছিলোঁ, সেইযোৰো চিলোৱা নাই এতিয়া। সেইযোৰ নীলা ৰঙৰ ফুল আছিলে, নীলা ৰঙৰ টচ মুগাৰ ছেট আছিলে। এইযোৰ টচ মুগাৰ ছেট গছৰ ডিজাইনৰ হয়, মোৰ নীলা ৰঙৰ ছেট নাছিলে, মানে টচৰ ফুলৰ ৰঙাই বেছি আছিলে, ৰঙা সেউজীয়া, সেইকাৰণে মই এযোৰ নীলা কিনিলোঁ। নীলাৰ চাওকচোন, গছৰ ডিজাইনটো ইমান ধুনীয়া ডাঙৰকৈ আছিলে, আৰু ইয়াত তলফালেও নীলা ফুলটো লতাৰ নিচিনাকৈ আছে, বহুত ধুনীয়া লাগিছে। আৰু এখন মেখেলা হয়, মেখেলাখনতে ধুনীয়াকৈ মানে দিয়া আছে, আৰু ব্লাউজৰ পিছটোত অকণমান পতি এটা আছে, আৰু এই পতি এইটো হ'ল চাদৰৰ পতি, চাদৰৰ পতিটো মেখেলাৰ লগতে আছিলে। বহুত ভাল লাগিছিল কাপোৰযোৰ, সেইকাৰণে মই দেখি ভাল লগাৰ কাৰণে ল'লোঁ। আৰু এইখন চাদৰ হয়, চাদৰখনৰ মাজলৈ সৰু সৰু বুটা আছে, বুটাটো বহুত ভাল লগা। আৰু এইটো এয়া চাওকচোন, বুটাটো সৰু সৰুকৈ মিহি বুটা এটা আছিলে, আচলত থকা ফুলটোৰ লগত মিল আছিলে বুটাটো, আৰু গছটো মানে সেই ডাঙৰ ডাঙৰকৈ গছটো একলাই নাছিলে, বহুত ধুনীয়া লাগিছে। আৰু পতিটো লগাই দিলে, আৰু সেউজীয়াৰ কি সেউজীয়া নহয়, নীলা ৰঙৰ দহিবতি দিলে মানে চাদৰখন বহুত ধুনীয়া লাগিব, আৰু দহিখিনিও মানে সৰু সৰুকৈ ধুনীয়াকৈ বটি দিলে দেখাত বহুত ধুনীয়া লাগিব কাপোৰযোৰ, বহুত ভাল লগা। তাৰপিছত এযোৰ মোৰ টচ মুগাৰ ছেটেই হয়, এযোৰ সেউজীয়া ৰঙৰ আৰু গুণাৰ ফুল আছিলে, এযোৰ বহুত ভাল লাগে। আৰু মই চাদৰখন কি কৰিছিলোঁ, চাদৰৰ লগত অহা সূতা দিয়ে দহি বটিছিলোঁ, মই বেলেগকৈ দহি বুটা নাছিলোঁ। যিখিনি আচলৰ বাঢ়ি থাকে সূতা, সেই সূতাখিনি উলিয়াই উলিয়াই পেলাই পকাই পকাই মই দহি বটিছিলোঁ, আৰু গোটেই চাদৰখনতে গুণা আৰু সেউজীয়া ৰঙৰ দহি বটা আছিল। এই কাপোৰযোৰ মই চিলালোঁ, চিলাই পেলাই সেয়া পতি ধুনীয়াকৈ লগোৱা আছে, দেখাত ইমান ধুনীয়া লাগে নহয় কাপোৰযোৰ, পিন্ধাহে হোৱা নাই কিন্তু বহুত ভাল লাগে কাপোৰযোৰ। আৰু এখন মেখেলা, মেখেলাখনো সেই ওপৰলৈকে ফুল আছিলে ধুনীয়াকৈ, ধুনীয়াকৈ বুটা দিয়া নীলা, সেউজীয়া আৰু গুণা কালাৰৰ ফুল আছে, ধুনীয়াকৈ ফুলখিনি ওপৰলৈ, বেছি ওপৰলৈ নাছিল কিন্তু তথাপিতো বহুত ভাল লাগিছিল। আৰু ব্লাউজ পিচটো মই ধুনীয়া একদম চিম্পুলত চিলাইছিলোঁ, কাষত পতি এটা আছিলে, সেই পতিটো লগাই দিছিলোঁ, বহুত ভাল লাগিছিল কাপোৰযোৰ। মই বিশেষকৈ টচ মুগা কাপোৰবিলাকেই বেছি কিনো, আৰু টচ মুগাৰ কাপোৰবিলাক কি হ'ল, ধুলেও বেয়া নহয় আৰু মানে ইষ্ট্ৰি কৰি দিলে ভাল হৈ যায়। আৰু এইযোৰ গছৰ ডিজাইনো আছিল, মোৰ একদম গছৰ ডিজাইনটো একদম খুব ফেভাৰেট হয়, সেইকাৰণে গছৰ ডিজাইনটো বেছিকৈ কিনো। আৰু এইযোৰ গছৰ ডিজাইনৰ এখন মেখেলা হয়, ইয়াতো গুণা আৰু ৰঙা ফুল আছিল, মানে বহুত ধুনীয়া লাগে কাপোৰযোৰ। আৰু এই কাপোৰযোৰৰ লগৰ চাদৰখন এইটো, এয়া গছৰ ডিজাইনটো ধুনীয়াকৈ, মানে কি হ'ল, এই পাৰিটো দেখিছেনে, পাৰিটোত গছ ফুলটো যে ইমান ধুনীয়াকৈ আছে নহয়, মই ওচৰ পাৰি গৈছোঁ চাওকচোন, পাৰিটো চিলাব লগা হোৱা নাই, একদম ধুনীয়াকৈ গছ ফুলটো একদম ধুনীয়াকৈ আছিল, আৰু মাজৰ বুটাটো যে সৰু সৰু গছত আছিলে, আৰু এয়া ওপৰফালে যে কাষৰ ফালে যে গছটো অকণমান ডাঙৰ আছিল, আচলৰ গছটো সেইটো হয়, আৰু এই আচল ধুনীয়াকৈ চিৰিয়া আছে, চিৰিয়াখিনিও বহুত ভাল লগা কাপোৰযোৰ,
বহুত ভাল লাগে, দেখিয়ে বহুত ভাল লাগে। আজিকালি মুগাৰ যি দাম নহয় সেইকাৰণে টচ মুগাৰ ছেটবিলাকে বেছি কিনা হয়, আৰু টচ মুগাৰ ছেটবিলাক পিন্ধো ভাল লাগে, আৰাম লাগে। মুগাৰবিলাক বেছি গৰমেই লাগে। আৰু এয়া চাগে মই ব্লাউজৰ পিচটোত মানে কি কৰিলোঁ, অকণমান পতি থকাৰ কাৰণে বেছি মই ডিজাইন নিদিলোঁ, ব্লাউজত অকণমান ৰঙা পাইপেন এটা দি পেলাই ধুনীয়াকৈ পতিটো লগাই দিছিল। তাৰপিছত আৰু এযোৰ মোৰ এযোৰ ৰঙা সেউজীয়া হালধীয়া ফুল থকা এযোৰ টচ মুগাৰ কাপোৰ হয়, এযোৰ বহুত ভাল লাগে। এইযোৰ মই এবাৰ পিন্ধিছোঁ বাৰু, দেখাত বহুত ধুনীয়া লাগে কাপোৰযোৰ, এ চাওকচোন ইমান ধুনীয়া লাগিছে কাপোৰযোৰ দেখি পেলাই। এইযোৰ টচ মুগাৰ কাপোৰে হয় আৰু এয়া মানে কাপোৰযোৰ পিন্ধিলে মানে বহুত ভাল লাগে। চাদৰখনত মানে এই ফুলখিনি যে অকণ জেড টাইপত মানে বহুত ধুনীয়াকৈ আছে আৰু বেকা বেকিকৈ জেড টাইপত আছে, এয়া চাওকচোন এই ফুলটো মাজত সৰু সৰু বুটা আছে কিন্তু সেই ডাঙৰ বুটাটো যে জেড টাইপত আছে দেখি বহুত ধুনীয়া লাগে, মেলি ল'লে বহুত ভাল লাগিব। আৰু আচলৰ ফুলটো পাৰিটো ধুনীয়া ফুল আছিলে, ফুলখিনিও বহুত ভাল লাগিছে, পাৰিটো ফুলটো বহুত ভাল লাগে, সেউজীয়া ৰঙৰ আছিলে। ইয়াতো হালধীয়া ৰঙা সেউজীয়া ধুনীয়াকৈ কেইবাটাও কালাৰৰ ফুল আছিলে, ইয়াৰ চাওকচোন মই দহি হালধীয়া ৰঙা দি পেলাই বুটিছিলোঁ, সেউজীয়া ৰং দিয়া নাছিলোঁ কিন্তু তথাপিতো বহুত ভাল লাগিছে। আচ্ছা সৰু বুটাটোৰ সৈতে কাপোৰযোৰ ইমান ধুনীয়া লাগিছে নহয়, পিন্ধি গ'লে বহুত ভাল লাগে। এনেকুৱা কাপোৰবিলাক বিয়া বা যিকোনো ফাংচনত পিন্ধিলেও বহুত ভাল লাগে। তাৰপিছত মই আৰু এযোৰ কাপোৰ দেখুৱাইছোঁ চাওকচোন, আৰু এইটো ব্লাউজ দেই, কাপোৰযোৰৰ লগত ব্লাউজটোতো অকণমান পতি আছিলে, বেছি ফুল নাছিল, মই সেইকাৰণে চিম্পুল ডিজাইনতে বেছিভাগ মই ব্লাউজ চিলাওঁ, সেই চিম্পুল ডিজাইনত চিলাইছিলোঁ। তাৰপিছত মোৰ আৰু এযোৰ কাপোৰ আছিল, এযোৰ চাওক, এইযোৰ মোৰ গছৰ ডিজাইনৰ ফুলেই আছিল, নীলা ক'লা আৰু সেউজীয়া ৰঙৰ ফুলি আছিলে, এয়া মাজৰ বুটাখিনিও বহুত ধুনীয়াকৈ আছিলে, চাওক গছৰ ডিজাইনতে বহুত ধুনীয়া ভাল লগা আছিলে কাপোৰযোৰ, আৰু বুটাবিলাকো বহুত সৰু সৰুকৈ ধুনীয়াকৈ দিয়া আছিলে, এয়া চাওকচোন দেখিয়ে ভাল লাগে কাপোৰযোৰ। কাপোৰযোৰ মই আচলত ৰঙা দিয়ে দহি বুটিছিলোঁ, মই গোটেইকেইটা কালাৰ দি বটা নাছিলোঁ, ৰঙা দহিটো মই এইযোৰ কাপোৰত দি বুটিলোঁ, বহুত ভাল লাগিছে কাপোৰযোৰ, পিন্ধিলেও ভাল লাগে। আৰু চাদৰখনত ইমান ধুনীয়াকৈ বুটাখিনি আছে নহয়, বুটাখিনি বহুত ধুনীয়াকৈ ক'ৰবালৈকে আছে, আৰু মেখেলাখনতো সেয়া ওপৰলৈ এটা ডিজাইনত আছে, মানে এটা লাইনত গছৰ ফুলখিনি আছে আৰু ওপৰলৈ বুটা আছে, বুটাখিনি বহুত ওপৰলৈকে আছে মেখেলাৰ, আৰু তলফালে এয়া পাৰিটো আছে, ইয়াৰ ধুনীয়া লাগিছে কাপোৰযোৰ। ইয়াক মই ওচৰৰ পৰা দেখুৱাইছোঁ চাওকচোন, গছৰ ফুলটো কি ধুনীয়াকৈ আছে, দেখিয়ে ভাল লাগিছে একদম ডাঙৰ ডাঙৰকৈ, এই গছৰ ফুলটো মানে দেখি বহুত ভাল লাগে, বহুত পুৰণা ডিজাইন যে সেইকাৰণে বহুত ভাল লাগে। তাৰপিছত ইয়াৰ লগৰ মোৰ ব্লাউজটো মানে চিলোৱা হোৱা নাছিলে, মই মুগাৰ অকল মুগা ৰঙৰ ব্লাউজ পিন্ধিম বুলি পেলাই মুগা কালাৰৰ ব্লাউজ পিন্ধিম বুলি মই থৈ দিছিলোঁ। তাৰপিছত এযোৰ এযোৰ কাপোৰ হয়, এই কাপোৰযোৰ চাওকচোন, এযোৰ টচ মুগাৰ কাপোৰে, এযোৰত ৰঙা আৰু গুণাৰ ফুল দিয়া আছিলে, বহুত ধুনীয়া কিংখাপৰ ফুল আছিলে এইটো ফুল, বহুত ধুনীয়া লাগিছিল কাপোৰযোৰ। সেই কাপোৰযোৰ কিন্তু লোৱা মোৰ দিন হ'ল, মই আপোনালোকক দেখুৱাইছোঁ এইযোৰ কাপোৰ কিন্তু মই পিন্ধিছোঁ, তথাপিতো দেখুৱাইছোঁ মোৰ মানে ভাল ফেভাৰেট কাপোৰৰ ভিতৰত মানে, ইয়াৰ চাওকচোন কি ধুনীয়াকৈ বুটাখিনি মাজত আছে কিংখাপ বুটাটো। আৰু এই কাপোৰযোৰক মই কিন্তু পাৰিটো লগোৱা নাছিলোঁ, সেই পাৰিটো নলগোৱা এইটো এটা বেলেগ ডিজাইন মানে আনকমন ডিজাইনত মই ৰাখিছিলোঁ, পুৰণা ডিজাইনৰ কাপোৰবিলাকৰ লগত মিলাই পেলাই এই কাপোৰযোৰ ৰাখিছিলোঁ। এই কাপোৰযোৰ পিন্ধিলে নহয় ইমান ধুনীয়া লাগে নহয়, বহুত ভাল লাগে কাপোৰযোৰ, আৰু কোমলো হয় পাতলো হয়, পিন্ধি বহুত ভাল লাগে। আৰু মই দহিটো মুগাৰ দহি ৰঙৰে দহি বুটিছিলোঁ, আৰু ব্লাউজটো যে মই পাৰিখিনি কিয় লগোৱা নাছিলোঁ জানেনে, এই হাফ ব্লাউজটোৰ হাতত লগাই দিছিলোঁ, ইমান ধুনীয়াকৈ পাৰিখিনি দি পেলাই মই হাতটো চিলাই দিছিলোঁ, দেখি বহুত ভাল লাগে। আৰু কাষত ৰঙা পাইপেন লগাই দিছিলোঁ ব্লাউজটো, সেইটো এটা আনকমন। আৰু এযোৰ মোৰ কাপোৰ এযোৰ টচ মুগাৰে, এইবিলাক কিবা মিটিং চিটিঙলৈ পিন্ধি যাবলৈ হ'বলৈ মই লৈছিলোঁ, আগত ধুনীয়াকৈ কেছ বচা আছে আৰু মাজত এটা চৰাই ডিজাইন দি পেলাই বুটা আছে, চৰাই ডিজাইনটো থকাৰ বাবে মই এই কাপোৰযোৰ লৈছিলোঁ, বহুত ভাল লাগে। আৰু আগৰ কেছটো বহুত ধুনীয়া লাগে, গুণা আৰু ৰঙা ফুল দি পেলাই কেছ বচা আছিল, কিন্তু মাজৰ বুটাটো চৰাইটো গুণা দি নহয় অকল ৰঙা দি পেলাই বোৱা আছিলে, আৰু এইখন মেখেলা হয়, মেখেলাখনৰ বহুত ওপৰলৈকে এই বুটাটো আছিলে, চৰাই ডিজাইনৰ বুটাটো একদম ধুনীয়াকৈ চৰাই এটা বহি থকাকৈ ধুনীয়াকৈ আছিলে, চৰাই এযোৰা এটা নহয় আকৌ দেই, এযোৰা একদম ধুনীয়াকৈ বহি থকা আছিল। মই সেই চৰাইযোৰা দেখিয়ে কাপোৰযোৰ দিছিলোঁ, আৰু ব্লাউজটো মই চিম্পুলকৈ ৰাখিছিলোঁ, ইয়াৰ চাওকচোন কেছ বচাৰ সেই পাইটো দি পেলাই মই ব্লাউজটো চিলাইছিলোঁ, বহুত চিম্পুলকৈ ৰাখিছিলোঁ।
আৰু তাৰপিছত মোৰ মোৰ আৰু এযোৰ টচ মানে ছেট আছিলে, টচ মুগাৰ ছেট আছিলে এযোৰ চাওকচোন। এযোৰ একদম চিম্পল, ফুল চুল নথকা, কেতিয়াবা চিম্পল কাপোৰ এযোৰো লাগে যে, সেইকাৰণে মই এযোৰ চিম্পল মানে উকা উকাকৈ ৰাখিছোঁ, উকা কাপোৰ এযোৰ লৈছিলোঁ। উকা থান কাপোৰৰ পৰা লৈছিলোঁ, মই নগাঁৱৰ পৰাই লৈছিলোঁ দোকানৰ পৰা। এই গোটেই কাপোৰবিলাক মই নগাঁৱৰ দোকানৰ পৰাই লোৱা আছিলে। ইয়াৰ চাওকচোন, মই ধুনীয়াকৈ চাদৰখনৰ আচলত সেই গুণা ৰং দি পেলাই, গুণা ৰঙৰ সূতা দি পেলাই দহি বুটি দিছিলোঁ। আকৌ এই উকা কাপোৰযোৰত নহয়, কেতিয়াবা ক'লা আৰু কেতিয়াবা ৰঙা দহি বুটিলেও ভাল লাগে। অকল ক'লা আৰু অকল ৰঙা দহি বুটিলেও বহুত ধুনীয়া লাগে। আৰু এযোৰ কাপোৰ যে দেখিছে, এযোৰ কাপোৰ মোৰ বিয়াত দিয়া মুগাৰ ছেট আছিল, অৰিজিনেল মুগাৰ ছেট। ইমান গধুৰ নহয়, বহুত গধুৰ এই কাপোৰযোৰ যে, মই বহুতবাৰ পিন্ধিছোঁ। পিন্ধিলে কি হ'ব, ৰ'দত দি পেলাই ইস্ত্ৰি কৰি দিলে একদম খমখমীয়া হৈ আকৌ আগৰ নিচিনা হৈ যায়। মানে সেইটো কাৰণে মই মুগাৰ কাপোৰবিলাক ভাল পাওঁ। পাটৰ কাপোৰবিলাক কি হয় জানেনে, এবাৰ অকণমান ঘামিলে, অকণমান লেটু সেটু হ'লেই কাপোৰ পাটৰ কাপোৰবিলাক বেয়া হৈ যায়। কিন্তু মুগাৰ কাপোৰবিলাক ইস্ত্ৰি কৰি দিলে ধুনীয়া হৈ থাকে। এই কাপোৰযোৰ ইমান হেভি নহয়, এইযোৰ বকেট কাপোৰ আছিলে, ইমান ধুনীয়া মানে ফুলটো কিবা ধাৰি বোৱা নিচিনা, মানে ফুল এটা চিৰিয়া এটা বচা আছিলে। বহুত হেভি কাপোৰ আছিল আৰু মেখেলাখন বহুত ওপৰলৈকে ফুলটো আছিলে, মেখেলাখন বকেট হোৱাৰ কাৰণে বহুত ওপৰলৈকে আছিলে। কাপোৰযোৰ পিন্ধিলে একদম গৰম উঠি যায়, ইমান গধুৰ নহয়, তাতে পুৰণা মুগাৰ কাপোৰ নহয়, একদম মানে বহুত ভাল লাগে। ইয়াৰ ফুলটো দেখিছেনে কি ধুনীয়া লাগিছে, দেখিয়ে বহুত ভাল লাগে। তাৰপিছত মোৰ একদম আৰু এযোৰ একদম বহুত পুৰণা, বহুত ভাল লগা মুগাৰ কাপোৰ মোৰ তোলনী বিয়াত দিছিলে এযোৰ কাপোৰ চাওকচোন। এযোৰ আগৰ ডিজাইনৰ একদম পুৰণা ঢোলবিৰি জাপি পেপা থকা এযোৰ মোক মোৰ আইতাই দিছিলে, মামাৰ ঘৰৰ পৰা দিছিলে মামাৰ আইতাই। কি ধুনীয়া লাগিছে কাপোৰযোৰ চাওকচোন, একে দেখিয়ে ধুনীয়া লাগে। এইযোৰ অৰিজিনেল মুগা কাপোৰ আছিলে। আৰু এই কাপোৰযোৰ যে এতিয়া মোৰ ছোৱালী মোৰ ভতিজা চবেই পিন্ধে, কেতিয়াবা বিহু নাচিবলৈ হ'লে সিহঁতে পিন্ধে, কি বহুত ভাল পায় সিহঁতে কাপোৰযোৰ পিন্ধি। কিন্তু গধুৰ, বহুত গধুৰ, মানে কি ইস্ত্ৰি কৰি দিয়াৰ লগে লগে, মানে এবাৰ পিন্ধাৰ পিছত ৰ'দত দি ইস্ত্ৰি কৰি দিয়াৰ লগে লগে যে কাপোৰযোৰ একদম নতুন হৈ যায়, দেখাতে ইমান ভাল লাগে নহয়, বহুত ভাল লাগে। এইখন মেখেলা, মেখেলাখন যে ইমান গধুৰ, ইমান ওপৰলৈকে যে ফুল আছে নহয়, দেখিয়ে ভাল লাগে। সেইযোৰ যে তেতিয়া দিনতে মানে কিমান বছৰ হ'ল, মানে বহুত মানে পুৰণা কাপোৰ, ইমান ধুনীয়া হৈ আছে নহয়, দেখি মানে পিন্ধিলে মানুহে কয় এইযোৰ ইমান মানে অৰিজিনেল মুগা কাপোৰ, ভাল লাগিছে দেই, ভাল লাগিছে এনেকুৱা কয়, মানে বহুত ভাল লাগে কাপোৰযোৰ। মই কেতিয়াবা কাটছিটহে পিন্ধো, কিন্তু তথাপিতো বহুত ভাল লাগে। আৰু এযোৰ মানে তেনেকুৱা মুগা কাপোৰ আছে, কিন্তু মানে সেইযোৰ ফুলটো কম আছে। আৰু এখন যে এখন ৰিহা, এই ৰিহাখন মই এবাৰ লৈছিলোঁ নতুনকৈ, ৰিহা নহয় ৰিহা চাদৰ, ৰিহা নহয় ৰিহা চাদৰ, সেইখন বুটা আছে ধুনীয়াকৈ, এখন বহুত ভাল লাগে। এইখন বহুত কমতে লৈছিলোঁ, নগাঁৱৰ পৰাই লৈছিলোঁ, বহুত ভাল লাগে এই কাপোৰখনো। কিন্তু সেয়ে মুগাৰ নহয়, টচৰ, টচ মুগাৰ টচৰ আছিলে ৰিহাখন, বহুত ভাল লগা ৰিহা আছিলে। বন্ধুসকল, আপোনালোকৰ বাৰু ভাল লাগিছে? যদি মোৰ কাপোৰকেইযোৰ আৰু ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে, তেতিয়াহ'লে যিসকল বন্ধুৱে মোৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেওঁলোকে ছাবস্ক্ৰাইব কৰি মোৰ ফেচবুক পেজটো ফ'ল' কৰি দিবচোন দেই।